ভাল দিন এটা চাই ধানৰ আগটো বাৰ দিন সময় গোটেই হেৰিটো চাই লৈ আমি ধানৰ আগটো নিওঁ সেইদিনাখন নীতি নিয়মৰ কথা এয়া ধানো নিবলৈ আহিছোঁ ধান কাটিব হৈছেহি ধান পকিছে কিন্তু মই আজিও চৰপৰাই লৈছোঁ বিশেষ বেছি দূৰৰ পৰা অনা নাই ওচৰৰ পৰাই আনিছোঁ অকণমান কলপকা দিছে ধানটো আৰু দুদিনমান লাগিব কিন্তু নিয়ম তো আজি কাৰণে দিনটো ভাল কাৰণে আজি নি থ'বৰ কাৰণে আহিছোঁ লৈ যাওঁ দিয়ক চাওকচোন মইনো কেনেকৈনো আগটো নিওঁ চাবচোন সেয়া ধান কাটিবলৈ লাগি গ'লোঁ মই কিন্তু পথাৰ কাম কৰিব জনা মানুহ দেই মই পথাৰ কাম কৰোঁ কিন্তু আজিকালি ঘৰতে থাকিবলগীয়া হয় কামলা লগালে চাহ ভাত দিমতেই সময় যায় আগতে বহুত পথাৰ কৰিছিলোঁ এতিয়া তেনেকৈ ঘৰৰ পৰা ওলাবই নোৱাৰা হ'লোঁ ৰাতিপুৱা চাহ দুপৰীয়া ভাত আবেলি চাহ কামলা থাকিলে ঘৰৰ এজনী মানুহ ব্যস্ত থাকিবই লাগে সেইবাবে পথাৰলৈ ওলাব সময় নহয় সিহঁতে বহুত কষ্ট কৰিছিলোঁ মই ধানামুঠি কাটি আছোঁ তিনিমুঠি কাটিম পথাৰত থৈ যাম আৰু তিনিমুঠি লৈ যাম সেই নীতি নিয়মৰ কথা আগৰ পৰা দেখি আহিছোঁ কাটি ললো কৰাত অকণ অসুবিধা আছে সৰু ছোৱালী এজনী লৈ আহিছো নাজানেই তাই সেয়াই ধৰণে কথা সঁচাচোন কি ধুনীয়া হৈছে খেতি বহুত ধুনীয়া হৈছে এনেকুৱা ধান খেতি আমাক সঁচাকৈ ভাল লাগে দেখিলে কষ্ট কৰিলোঁ কষ্ট কৰা যেন নালাগে যেতিয়া দেখা যায় বহুত ভাল লাগে আমি বছৰৰ ঘাটেই খাওঁ আৰু এনেকৈ আমি বেচিবও পাৰোঁ এতিয়া আঘনমহীয়া আমাৰ ঘৰত ধান চাউলৰ উৎপাদ হ'ব তাতে ব্যস্ত থাকিব লাগিব ইয়াতে এতিয়া হাতী আহে হাতীয়ে খেতি খায়হি ইমান ধুনীয়া হোৱা খেতি হাতীয়ে খালে কিমান বেয়া লাগে তিনিটা মুঠি কাটিলোঁ থলোঁ তিনিটা মুঠি থৈ দিছোঁ আৰু তিনিটা মুঠি এতিয়া লৈ যাম আগলতি কলপাত এখনত নতুন গামোচা এখন দি সেয়া আমি লৈ যাম নীতি নিয়মে ভালো লাগে ইয়াৰ মাজতে অকণমান উঠিলোঁ বেয়াও লাগিছে ধান সৰে বুলি কিন্তু মই নষ্ট কৰা নাই মাজতে মই কি কৈছা কাটি লৈ পেলাইহে ঘূৰিছোঁ নষ্ট হ'বলৈ নিদিওঁ কাৰণ আমি কষ্ট বুজি পাওঁ ধানৰ এটা ধানৰ এটা বহুত মূল্য এয়া মই আহি ঘৰ পালোঁহি নীতি নিয়মে আনিলোঁ আজিলৈ হ'ল দিয়ক